খামুচিয়া কঁকাল লাহি পাহি দেহাত মুগাৰিহা সাজে তোমাৰ হিয়া কৰে জীপাল হৃদয়ৰে চোতাল তোমাতেই যে মাতাল সৰগৰে যাদু কৰি হিয়া কৰা জীপাল। হেল্ল' তৰা জোনাকী ক'ত পালাহি? মই গৈ পাইছোঁ, ৰখি থাকা তুমি। ঠিক আছে আহা। আহিবা মৰম দিবলৈ সদায় সদায় আহিবা মৰম দিবলৈ তুমি এই মন জোচনা তুমি এই জোৰমলয়া ওলাহতে মন পাহৰা আজি ওৰে নিশা জোনাকী আৰু তৰা সৰুকালৰ ভাল বান্ধৱী। বাইকত আপোনালোকে নিজে চাই লওক। উন্মনা মোৰ হৃদয় ৰামধেনু হয়া সাতুৰঙী ৰঙেৰে বুকুতে বিয়পা এইদিন তোমাৰ গাঁৱত দেখা নাই, তুমি ক'বলৈ গৈছিলা নেকি? নাই সপোন, এইকেইদিন মই ঘৰতে আছো। পিছে তোমালোকৰ এইজনী ক'ৰ ছোৱালী? আগৰ পিছে আমাৰ গাঁৱত দেখা নাই দেখোন। সপোন তোমাক যে কৈছিলো এজনী মোৰ ভাল বান্ধৱী আছিল, তাই এজনী। পিছে জোনাকী মোক কি চিনাকি কৰি নিদিয়া নেকি? দিম, কিয় নিদিম? তৰা এয়া সপোন। হাই। হেল্ল'। সপোন তোমাক লগ পাই ভাল লাগে। তৰা মোৰ তোমাৰ লগ পাই ভাল লাগিল। পিছে সপোন তোমালোকৰ গাঁওখন মোক নদখুৱা নেকি? দেখুৱাম, কেলে নেদেখুৱাম? জোনাকী তুমি তাইক আমাৰ ঘৰৰ ওচৰ পুললৈকে লৈ আহিবা। সপোন লৈ আহিম। সপোন এতিয়া আমি ঘৰলৈ যাওঁ, ঘৰ পোৱালে দেৰি হ'ব নহয়। ঠিক আছে, আমি কাইলৈ লগ পাম। যোৱাই সাতুৰঙী ৰঙেৰে বুকুতে বিয়পা তৰা আৰু জোনাকী আহিলা? বহা। আহিলো। জোনাকী সপোন তহঁতি ইয়াত যে? তৰাক অকমান এনেই ফুৰাবলৈ আনিছিলো। সপোন যাওঁ তৰাক অকমান গাঁওখন দেখুৱাই আন। ঠিক আছে, আহা তৰা। মোৰ হৃদয় ৰামধেনু। তৰা আমি অলপ বহি কথা পাতো হা। সাতুৰঙী ৰঙেৰে তুমি কাইলৈ মোৰ লগ পাব পাৰিবানে? পাৰিম। ক'লৈ আহিম? আমাৰ ঘৰৰ ওচৰত দলংখন আছে, তালৈকে আহিবা, মই তাৰ ৰখি থাকিম। অভিমানীদাৰে ব'লা আমি যাওঁ, নহবা সিহঁতে ৰখি আছে। তুমিও শুনা না নীৰৱে
যেনেকৈ ব'লা আমি যাওঁ নহ'লে ঘৰত পালে দেৰি হ'ব পাৰে ঠিক আছে ব'লা খুঁজে খুঁজে থাকিব মরণ উশাহ নামিছে বুকু কঁপিছে তোমাকে দেখি দুটি নয়নৰ কি যে তৰা আহিলা অঁ সপোন আহিল পিছে কোৱাচোন তোমাৰ মোৰ লগত কি এনে দৰকাৰী কথা আছে তৰা মই তোমাক সিহঁতে লগ পাই দিনা খবা মই তোমাক ভাল পাই পেলাইছোঁ অঁ সপোন ময়ো তোমাক ভাল পাই পেলাইছোঁ তৰা মই তোমাক সোধাই নাই পিছে তোমালোকৰ ঘৰত কোন কোন আছে মোৰ ঘৰত মা দেউতা দাদা আৰু মই পিছে তোমালোকৰ ঘৰত কোন কোন আছে তেতিয়াহ'লে শুনা সৰু থাকোঁতে মই দুবছৰতে মই মাক হেৰুৱালোঁ আৰু দেউতা সপোন অ সপোন অঁ দেউতা এইফালে ওলাই আছোন অঁ দেউতা গৈছোঁ সপোন তোৰতো আজি জন্মদিন অঁ দেউতা সপোন তই এতিয়া ঘৰতে থাকিবি তোৰ কাৰণে কেক এটা আনিব যাওঁ হ'ব দেউতা অঁ কোননো গৈছোঁ ধুনীয়াকে আৰু এই আঁতৰতে আহিলে আমি ভিতৰলৈ যাওঁ ব'ল কি হ'ল ইমান দেৰিলৈকে দেউতা আহি পোৱা নাই যে কিবা এটা হৈছে নেকি হেই মই কি ভাবি আছো না না দেউতা একো হোৱা নাই দেউতা নিশ্চয় আহিব যাওঁ মই ভিতৰলৈকে যাওঁ তৰা ব'লা ঘৰলৈ যাওঁ আমাৰ ঘৰত পালে দেৰি হ'ব পাৰে তৰা কেতিয়াবা ভয় লাগে জানা কিয় সপোন তুমি মোক এৰি থৈ যোৱা বুলি কিয় তুমি চাগে গম পাইছা মই এটা দুখাই গৈ ল'ৰা মই তোমাক খোৱা বনাব পাৰিম নে নাজানো কিন্তু তোমাক মই সঁচা মৰম দিব পাৰিম তুমি কি ভাবিছা সপোন মই তোমাৰ ধন টকা পইচা চাই তোমাক ভাল পাইছোঁ নহয় সপোন মই তোমাৰ সঁচা মৰম পাইহে তোমাক ভাল পাইছোঁ তৰা তুমি মোক কেতিয়া এৰি থৈ নাযাবা যাওঁ সপোন মই তোমাক কেতিয়াও এৰি থৈ নাযাওঁ সদায় তুমি মোৰ লগত থাকিবানে থাকিম সপোন এই জোনাকীহঁতৰ ঘৰটো চিনি পোৱা নে দাদা চিনি পাওঁ এই অকণমান আগতে আছে হ'ব দিয়া তেনেহ'লে মই যাওঁ পিছত লগ পাম হ'ব মই তৰা দাদাই হ'ব যোৱা
জোনাকী পিছে মই তৰাক দেখোন দেখা নাই। তাই অকণমান ওলাই গৈছে। অ তাই কাৰ লগত গ'ল? আপোনাক মই কোৱাই নাই, আমাৰ গাঁৱৰ ল'ৰা এটাৰ লগত তাই ওলাই গৈছে। তেনেহ'লে ব'লা মোকো গাঁওখন চোৱাই আনিবা আৰু তৰাক যদি পাওঁ লৈ আহিম। ঠিক আছে ব'লক তেনেহ'লে। হ'ব দিয়া আমি যাওঁ ব'লা তাই আহিব। ঠিক আছে ব'লা। জোনাকী পিছে তৰাদকে এতিয়ালৈকে অহা নাই? তাই আহিব হৈছে আৰু। দাদা তই ইয়াত কেতিয়া আহিলি? মই অহা সময় হ'ল, তোকহে দেখা নাই। পিছে তই কোনফালে ফুৰিব গৈছিলি? মই এনেই ওলাই গৈছিলো। তৰা দাদা ব'লক ভিতৰলৈ যাওঁ। হ'ব তোমালোক যোৱাচোন, মই অকণমান ইয়াতে বহোঁ। ঠিক আছে। দাদাক আজি আমাৰ সকলো কথা কৈ দিওঁ নেকি বাৰু? কি বুলি বা ভাবিব? যা কৈয়ে দিওঁ। ঠিক আছে। কি হ'ল তৰা, কি ভাবি আছ? নাই দাদা এনেই বহি আছো। মায়ে ফোন কৰিছিলে, তোক চাবলৈ ল'ৰা এজন আহিছে, কাইলৈ ৰাতিপুৱাই মাতিছে। ঠিক আছে দাদা। হ'ব তই বহ। হঠাৎ মাহঁতে মোক নোসোধাকৈ বিয়া ঠিক কৰিলে যে, মই সপোনক কি বুলি ক'ম? নাই মই আজিয়ে সপোনক লগ কৰিব লাগিব। হেল্ল' সপোন, তৰা কোৱা তুমি মোক লগ কৰিব পাৰিবানে? আজি? আজি। ঠিক আছে মই গৈ আছোঁ। ৰঙেৰে বুকুতে বিয়পা অভিমানী দৰে কিনো কৈ গোপনে তুমিও শুনা না নীৰৱে বহেমিয়া মনতে চাওঁ সপোন, ধেমালি কৰি নাথাকিবা। কি হ'ল তৰা, তোমাৰ আজি মনটো ইমান বেয়া যে? কি হ'ল তৰা, তুমি মোক আজি ল'ৰালৈকে মাতিলা যে? কম সপোন, মই তোমাক সকলো কথাই ক'ম, কিন্তু তুমি মোক বেয়া নাপাবা। সেই পাগলী, মই তোক কিয় বেয়া পাম? কথাটো ক। সপোন, মই আৰু তোমাৰ লগত থাকিব নোৱাৰোঁ। কিন্তু কিয়? মই কি কৰিলোঁ? সপোন, মই সঁচাই কৈছোঁ, মোৰ কাৰণে ঘৰত ল'ৰা আছে। সপোন, তুমি মোক বেয়া নাপাবা, মই মা দেউতাৰ কথাত না কৰিব নোৱাৰোঁ। আজিৰ পৰা তুমি মোক পাহৰি যোৱা। কিন্তু কেনেকৈ পাহৰিব পাগলী তোক? তোক লৈ মই বহুত সপোন দেখিছিলোঁ, কিন্তু তই এনেকুৱা বুলি ভবা নাছিলোঁ। তৰা, তুমিয়ে মোক কৈছিলা মোৰ লগত সদায় থাকিম বুলি, কিন্তু আজি মোৰ কি হৈ গ'ল? সপোন কৈছিলোঁ, কিন্তু মই মা দেউতাৰ কথা অৱহেলা কৰিব নোৱাৰোঁ। সেইবুলি তই মোক কি পাহৰি যাবি? পাহৰি যাবতো নোৱাৰোঁ, কিন্তু মা দেউতাৰ কথাও পেলাব নোৱাৰোঁ। সপোন, তুমি মোক বেয়া পাই নাথাকিবা। মই এতিয়া যাওঁ, মোক নিব দাদা আহিছে। তুমি ভালকৈ থাকিবা, মই কাইলৈ ৰাতিপুৱাই যামগৈ। যা তই যা, তইতো মোৰ বুকুৰ মাজৰ পৰা আঁতৰি গ'লিয়ে, আৰু এতিয়া ক'ব লাগেনে? যা তই যা। তৰা, তুমি মোক এতিয়া এৰি থৈ নাযাবা। যাওঁ সপোন, মই তোমাক কেতিয়াও এৰি থৈ নাযাওঁ। সদায় তুমি মোৰ লগত থাকিবানে? থাকিম সপোন। বেদনা যৌৱনত পাই তোমাক হেৰুৱাৰ যাতনা বিধিয়ে কি দিলে মোৰ সকলো কাঢ়িলে ঈশ্বৰই মুকুটইনে দেউতা ঐ মৰি যাবলৈ দে মোক জ্বলি যাবলৈ দে মই নোৱাৰো জানো। সপোনৰ সপোনবোৰ ভাঙি তৰা আজি আনৰ হৈ গ'ল, আৰু এয়াই আছিল তৰা মিছা ভাল পোৱা।
বুঝিও অভিনয় জীবন মায়া